নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল, কলিয়াবৰী একাডেমীলৈ তোমালোকক স্বাগতম জনাইছোঁ। আজি মই আকৌ ক্লাছ 8ৰ গণিতৰ অনুশীলনী 6.4 কুৱেশ্যন নম্বৰ 4 সমাধান লৈ আহিছোঁ। প্ৰশ্নত দিয়া আছে এখন আয়তাকৃতি পথৰ দিশ 35 মিটাৰ আৰু প্ৰস্থ 12 মিটাৰ হ'লে ইয়াৰ কৰ্ণডালৰ দিশ কিমান? সমাধান আমি ইয়াতে এটা আয়ত আঁকিছোঁ। ABCD এটা আয়তৰ AB 35 মিটাৰ, BC 12 মিটাৰ আৰু AC কৰ্ণডাল আমাক উলিয়াবলৈ কৈছে। আমি চিত্ৰত দেখিছোঁ যে ABC ABC এটা সমকোণী ত্ৰিভুজ। গতিকে আমি ইয়াতে পাইথাগোৰীয় সূত্ৰ প্ৰয়োগ কৰি আমি অংকটো কৰিম। পাইথাগোৰীয় সূত্ৰৰ বিষয়ে যদি তোমালোকে আৰু অধিক জানিবলৈ মন আছে তেনেহ'লে তোমালোকে মোক কমেণ্ট কৰিবা। মই আন এটা ভিডিঅ'ত তোমালোকক এই বিষয়ে বুজাম। এতিয়া আমি কি কৰিছোঁ, পাইথাগোৰীয় সূত্ৰ প্ৰয়োগ কৰি আমি অংকটো কৰিছোঁ। AC স্কোৱাৰ ইজ ইকুৱেল টু AB স্কোৱাৰ প্লাছ BC স্কোৱাৰ। ইয়াতে আমি ABCD পথাৰখনৰ কৰ্ণৰ দিশ x মিটাৰ বুলি ধৰি লৈছোঁ। গতিকে ACৰ সলনি আমি x স্কোৱাৰ পাতিছোঁ আৰু AB আমি জানো দিয়া আছে 35 মিটাৰ, গতিকে 35 স্কোৱাৰ পাতিছোঁ আৰু BCও আমি জানো 12 স্কোৱাৰ পাতি লৈছোঁ। x স্কোৱাৰ ইজ ইকুৱেল টু এতিয়া এককৰ ঘৰত 5 থকা সংখ্যাবিলাকৰ বৰ্গ কেনেকৈ কৰে তোমালোকক আৰু এটা ভিডিঅ'ত মই দেখুৱাইছোঁ। দৰকাৰ হ'লে ভিডিঅ'টো চাই ল'বা। ইয়াতে চোৱা 5 5 গুণ 25 পাতিলোঁ, 3 1 4 3 গুণ 12 হ'ল আৰু এইফালে 12ৰ বৰ্গ কৰিলে 144 আমি পাওঁ। এনেকৈ x স্কোৱাৰ ইজ ইকুৱেল টু আমি পালোঁ 1369। এতিয়া x ইজ ইকুৱেল টু হ'ব 1369ৰ বৰ্গমূল 37। এতেকে পথাৰখনৰ কৰ্ণৰ দিশ হ'ব 37 মিটাৰ। আশা কৰোঁ তোমালোকে মোৰ ভিডিঅ'টো ভাল পাইছা। যদি ভাল পাইছা তেনেহ'লে লাইক কৰিবা, শ্বেয়াৰ কৰিবা, কমেণ্ট কৰিবা আৰু ছাবস্ক্ৰাইব কৰিবা। বেল আইকনটো অল কৰি দিবলৈ নেপাহৰিবা। ধন্যবাদ।